হেল্ল' এভৰিৱান, নতুন এটা মিনি ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ৰাতিপুৱাৰ পৰা মাংস বনাই আছোঁ। আপোনালোকৰ পৰিৱেশটো কেনেকুৱা লাগিছে? সেইদিনাখন আমি ফুৰিবলৈ গৈছিলোঁ স্কুলৰ পৰা কেইগৰাকীমান এনেকৈ লগ হৈ। এই ভিডিঅ'টো আছিলে আচলতে 7 ছেপ্টেম্বৰে, কিন্তু ভিডিঅ'টো থাকোঁতে থাকিয়ে গ'ল। আজি ভাবিলোঁ নাই, এডিট কৰি দি দিওঁ, গতিকে আপোনালোকলৈ আগবঢ়ালোঁ। আমি সেইদিনাখন ফুৰিবলৈ গৈছিলোঁ। আমনিৰ পৰা অলপ সোমাই যাব লাগে, এনেকৈ ৱাটাৰফল এটা আছে, আৰু যাযাবৰী শিবিৰলৈ গৈছিলোঁ। ৱাটাৰফলটোৰ নামটো মই পাহৰি গ'লোঁ কি আছিলে। এয়া গৈ আমি পালোঁগৈ। যাওঁতে অৱশ্যে আমাৰ কষ্টও হ'ল, যিহেতু আমি ৰাস্তা চিনি নাপাওঁ। অলপ সুধি মেলি যাওঁতে দেৰিও লাগিলে। এয়া বা এজনীৰ বাৰ্থডে আছিলে। আমি যেনেকৈ বেণ্টো কেক এটা লৈ গৈছিলোঁ বাক ছাৰপ্ৰাইজ দিবৰ কাৰণে। তাতে জুৰিটোৰ কাষতে আমি কেক কাটিঙো কৰিলোঁ। বহুত ভাল লাগিলে, কষ্ট হৈছিল যদিও, কিন্তু পৰিৱেশটো চাই আমাৰ একদম মনটো ভাল লাগি গ'ল। বহুত ধুনীয়া শান্ত পৰিৱেশ, এনজয়ো কৰিলোঁ। এনেকৈ ছাডেন প্লেনবোৰ ভালেই হয়, নহয় জানো? আৰু আমি তাতে বনাই কৰি লৈ গৈছিলোঁ খাবৰ কাৰণে। এয়া সকলোৱে ফুৰি কৰি খাবলৈ বহিছোঁ, যিহেতু ভাগৰো লাগিছে আৰু ভোকো লাগিছিলে। আৰু বা এজনীও মিঠাই চিঠাই এনেকৈ লৈ গৈছিলে বাৰ্থডে কাৰণে, আৰু বাকী ৰুটি মাংস আমি এনেকৈ ঘৰতেই বনাই নিছিলোঁ খাবৰ কাৰণে। এয়া খাই কৰি লৈ আমি ৱাটাৰফলটোৰ পৰা আহি যাযাবৰী শিবিৰত সোমালোঁ। যাযাবৰী শিবিৰৰ পৰিৱেশটো বৰ ধুনীয়া, একদম শান্ত পৰিৱেশ আছিলে। কিন্তু অলপ ৰাতিৰ সময়ত গ'লে ভয় এটা ভাৱ এটা আহিবও পাৰে। ভাল লাগিলে গৈ। আজিলৈ আহিছোঁ। নতুন এটা মিনি ব্লগত সোনকালে লগ পাম। ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। বাই বাই।